আজি মানে ভাবি আছিলোঁ কি ৰাতিপুৱা সোনকালে অফিচত যাম দুটামান ক্লায়েণ্টৰ মেজাৰমেণ্ট লৈ আহিছোঁ ঘৰৰ পৰা কেইদিনমান আগতে তো সেইখিনিৰ ওপৰত বেছ কৰি ড্ৰয়িং আৰু যিখিনি এষ্টিমেট বনাওঁ আমি সেইখিনি কাম কৰিম সোনকালে বাট কি হ'ল ৰাতিপুৱাৰ পৰা নন ষ্টপ বৰষুণ এৰাউণ্ড 11:30মানলৈকে দি আছে অফিচত যাম বুলি ভাবিছিলোঁ সোনকালে সেইটোও নহ'ল অফিচৰ দুটামান যিখিনি কাম মই অফিচত কৰিম বুলি ভাবিছিলোঁ সেইখিনি ঘৰত বোলে কৰিম মই তাৰ কাৰণে লাইন নাই ঘৰত সেইটোও নহ'ল তো এনিৱে এতিয়া এৰাউণ্ড 12টাৰ আশে-পাশে হৈছে এতিয়া যাম অফিচত আপোনালোকক মই অফিচত কি হয় সেইটো অলপমান দেখাওঁ আৰু এটা আজি নতুন বস্তু মই অৰ্ডাৰ কৰি থৈছিলোঁ আজি আহি পাইছে সেইটো অলপমান দেখাওঁ আপোনালোকক এনিৱে গুড মৰ্ণিং ৱেলকাম বেক টু মাই চেনেল তো অফিচত আহি অলপমান কিবাকিবি অফিচৰ কাম আছিল ক্লায়েণ্টৰ মিটিং এষ্টিমেট ড্ৰয়িং কিবাকিবি অলপমান কৰিলোঁ এতিয়া অলপমান পিছত মোটামুটি আধা ঘণ্টাৰ পিছত আজি জিমত যাম আজি কি হৈছে মোৰ একচুৱেলি বাইক এখন আছে পালচাৰ N160 আৰু এখন য়ামাহাও আছে য়ামাহা 250 FZ 250 তো একচুৱেলি এই দুখন কম্পেয়াৰ কৰিব গ'লে মোৰ বাইকখনৰ মোৰ যিখন 160 আছে সেইখন বাইকৰ ইমান প্ৰব্লেম মানে চেইনডালৰ মোটামুটি এসপ্তাহ 10 দিনৰ মূৰে মূৰে মানে নতুন লিউক দিওঁ নতুন চাফা কৰিব লাগে নতুন মেকানিকেল প্ৰব্লেম আহিয়ে যায় তো এনিৱে যিহেতু বাইকখন ছাৰ্ভিচিং কৰিব দিছোঁ তাৰপিছত গৈ আছোঁ আজি জিমত তো আজি অফিচৰ পৰা জিমত গ'লোঁ জিম মাৰি আহি আজি এখন বিয়া খাব গ'লোঁ ঘৰৰ মা দেউতাৰ লগত তো বিয়াখনৰ পৰা আহি এতিয়া মই আপোনালোকক দেখাম যে আজি ৰাতিপুৱা যে ক'লোঁ মই আপোনালোকক যে এটা নতুন বস্তু মই পাৰচেছ কৰিছোঁ সেইটো হ'ল এইটো DJI Osmo Action 5 Pro একশ্যন কেমেৰা এইটো মই পাৰচেছ কৰিছোঁ এডভেঞ্চাৰ কম্বো যিটো পেকেজ আছে দুটা পায় একচুৱেলি এটা নৰ্মেল য'ত অকল কেমেৰাটো থাকে কেমেৰাটো বেটাৰীটো আৰু এটা থাকে পেকেজত যে য'ত এডভেঞ্চাৰ কম্বো য'ত এটা বেটাৰী কেমেৰাৰ লগত থাকে আৰু দুটা বেটাৰী এক্সট্ৰা থাকে এটা চাৰ্জাৰ হোল্ডাৰ আৰু এটা থাকে মানে যিডাল এই ষ্টেণ্ড আছে ষ্টেণ্ড মানে এইটো ষ্টেণ্ড নহয় একচুৱেলি এক্সটেনশ্যন ৰড একচুৱেলি এইটো সেইটো বস্তু আৰু এটা কাভাৰ পায় বাকী দুটা এটা মাউণ্ট আছে যিবিলাকৰ ধৰকচোন মই লাইফত এনেকুৱা ধৰণৰ কেমেৰা কোনোদিন ইউজ কৰা নাই ক'ত কেনেকৈ কি ইউজ কৰিব লাগে সেইটো ইউটিউবত চাই বা মোৰ দুটামান বন্ধু আছে তেওঁলোকে এইবিলাকৰ বস্তু কথা জানে তো তেওঁলোকক সুধি মই এইটো কেনেকৈ ইউজ কৰে বাকীখিনি মই ওলাই ল'ম এতিয়া কথাটো হ'ল মোৰ লাইফত এনেকুৱা ধৰণৰ কেমেৰা এইটো ফাৰ্ষ্ট কেমেৰা মানে তো এতিয়া চাওঁ কিমানখিনি ইয়াৰ পৰা আউটপুট ওলাব পাৰি নেক্সট ভিডিঅ'ত মই আপোনালোকক ইয়াৰ কোৱালিটি আৰু ইয়াৰ যিখিনি ইমেজ কোৱালিটি আছে আৰু প্লাছ ভিডিঅ'ত বহুতকেইটা ফিচাৰ্ছ আছে একচুৱেলি যিটো প্ৰফেশ্যনেল কেমেৰামেন বা যিখিনি ফটোগ্ৰাফী কৰে সেইবিলাকৰ পাল্লাত পৰে মোৰ মানে ডাইৰেক্ট যিটো অট'মেটিক মানে পজিশ্যনত দিও ভিডিঅ' বনাব পাৰি মই সেইটোৱেদি দুটা ভিডিঅ' বনাইছোঁ এইটোৰ ফাৰ্ষ্ট শ্বটটো যিটো এইটো ভিডিঅ'ত ফাৰ্ষ্ট ভিডিঅ'টো বনাইছোঁ মই ফুটেজখিনি আছে গোটেইখিনি মোটামুটি এইটো কেমেৰাই দি উঠোৱা আছে তো আপোনালোকে মোটামুটি কোৱালিটিটো আইডিয়া কৰিব পাৰিছে সেইটো 4K 60 FPS মই সেইটো ছেটিংছত ভিডিঅ'টো কৰা আছিল আৰু বাকীকেইটা পাৰ্টো জিমৰ যিখিনি পাৰ্ট বনালোঁ আমি সেইখিনি পাৰ্টো 4K 60 FPS মানে বনোৱা আছে মোৰতো স্পেলিঙে নাই ইমানখিনি মানে ফটোগ্ৰাফীৰ যিটো টাৰ্মছ আছে সেইবিলাকতো মানে ইউজটো নহয় মই তো এনিৱে বাকীখিনি ভিডিঅ' মই নেক্সট ট্ৰাই কৰিম যে এইটো কেমেৰাৰ গোটেইখিনি ফিচাৰ্ছ শিকি লৈ প্ৰপাৰ যাতে আপোনালোকক দিব পাৰোঁ ফাৰ্ষ্ট মানে ন'টিছ কৰিব লগা বস্তুটো হৈছে কি কেমেৰাটোৰ চাইজটো ইমান সৰু মানে হাতৰ মুঠিতে আহি যায় আৰু ছেকেণ্ড আপোনালোকে চাগে গম পাইছে আগতে যিবিলাকে ভিডিঅ'টো চাইছে মোৰ এইটো ভিডিঅ'ত মানে যিটো চাউণ্ড কোৱালিটি আহি আছে সেইটো একদম মানে টপ নট চাউণ্ড কোৱালিটিটো মানে এটা এক্সটাৰ্নেল মাইক ইউজ কৰি কিছুমানে ৰেকৰ্ড কৰে তেনেকুৱা ধৰণৰ চাউণ্ড কোৱালিটি এইটোৰ মানে ইণ্টাৰনেল মাইকৰ পৰাই আহি আছে তো সেইটোৰ কাৰণে বহুত হেপী মই যিটো বস্তু মানে আগৰ ভিডিঅ'তে হওক বা মই মানে মোটামুটি এটা কমি পাই আছিলোঁ যে ভিডিঅ'ত চাউণ্ড কোৱালিটিটো মোটামুটি 50% মান কাভাৰ কৰে যে ভিডিঅ'টো কিমান এট্ৰাক্টিভ হয় তো ইয়াতে সেইটো প্ৰব্লেম দূৰ হৈ গৈছে মোৰ নেক্সট চাওঁ কিমানখিনি ইয়াৰ পৰা মই আউটপুট ওলাব পাৰোঁ যে মোৰ কথা কোৱা টেকনিকখিনি যাতে কিমানখিনি ইম্প্ৰুভ কৰিব পাৰোঁ এইটো চাওকচোন ইমান সৰু কেমেৰাৰ মানে সাইজটো
আৰু এটা ইম্পৰ্টেণ্ট বস্তু এইটো কেমেৰাত ইনবিল্ট মেমৰি আছে 47 GB ইয়াতে ভিতৰত মেমৰি আছে মেমৰি কাৰ্ড নভৰাকেও আপোনালোকে 47 GB লৈকে মানে ইয়াতে ৰেকৰ্ড কৰিব পাৰি 1950 mAh প্ৰত্যেকটা বেটাৰী তিনিটা বেটাৰী ইয়াতে আহিছে আৰু এডাল যিডাল ৰড আছে ৰডডাল মানে ইমান কোৱালিটিটো ভাল আগতেও মই মোবাইল হোল্ড কৰাৰ কাৰণে ফ্লিপকাৰ্টৰ পৰা দুডাল ৰড এনেকুৱা এক্সটেনশ্যন ৰড কিনিছোঁ বাট তাৰে কোৱালিটিও মানে সিমান খাছ নহয় সেইকেইডাল মানে কেইদিনমান ইউজ কৰাৰ পিছততো ভাঙিয়ে গৈছে এইডালৰ কোৱালিটিটো বহুত ভাল তো তাৰ লগত এইটো চাৰ্জাৰো আহিছে এইটো মেইন বস্তুটোৰ কথা কৈ আছিলোঁ যে তিনিটা বেটাৰী থকা এটা কেছ মানে ইয়াতে ইয়াৰ লগত আহিছে এই তিনিটা বেটাৰী 1950 mAh বেটাৰী যিটো ক্লেইম কৰা আছে যে এটা বেটাৰীৰে 1950 যিটো mAh বেটাৰী আছে ছিংগল বেটাৰীৰে মোটামুটি 4K 60 fps-ত 2 ঘণ্টাৰ আশে-পাশে ৰেকৰ্ড কৰিব পাৰি আৰু যিটো নৰ্মেল আছে 120 fps 120 ৰিজলিউশ্যন 60 fps-ত মোটামুটি 4 ঘণ্টামান ৰেকৰ্ড কৰিব পাৰি বুলি কোম্পানী ক্লেইম কৰি থৈছে তো এতিয়া চাওঁ মই কিমানখিনি আউটপুট ওলাব পাৰোঁ এইটোৰ পৰা ইয়াতে এটা অপশ্যন আছে যে কেমেৰাটো ডাইৰেক্ট মোবাইলৰ লগত কানেকশ্যন কৰিব পাৰি এটা DJI মিমো বুলি এপ আছে সেই এপটোৰে ডাইৰেক্ট ইয়াতে কেমেৰাত যিখিনি ৰেকৰ্ড হয় ডাইৰেক্ট মোবাইলত চাব পাৰি ৱাইফাই আৰু ব্লুটুথ কানেকশ্যন দিয়ে মানে অট'মেটিক কানেকশ্যন হৈ যায় সেইটো তো দুটা ষ্টেপ আছে সাধাৰণ তো সেইটোৰ পৰা ডাইৰেক্ট মোবাইলত ডাউনলোড কৰি কম্পিউটাৰত ট্ৰান্সফাৰ কৰে বা মোবাইলৰ পৰা যদি কিছুমানে আপলোড কৰিব বিচাৰে তাৰ পৰাই মানে ইজিলি হয় বস্তুটো আৰু তাতে বস্তু আছে কি আমি যে মোবাইলত বা কম্পিউটাৰত এডিট কৰিলে যে ফিল্টাৰ ইউজ কৰোঁ ফিল্টাৰ মানে চিনেমেটিক লাইট যিখিনি কালাৰ গ্ৰেডিঙৰ কাম আছে তাতে দুটা মানে ইনবিল্ট ফিল্টাৰ আছে যিবিলাক মানে চিনেমেটিক টাইপৰ লুকছ এটা আহে মই যিখিনি দেখা পাইছোঁ এতিয়ালৈকে আৰু তো মোৰ কাৰণে এইটো ফাৰ্ষ্ট টাইমটো তো মোটামুটি আধা ঘণ্টামান যুঁজাৰ পিছত যিটো মোবাইলৰ এপ আছে DJI মিমো সেইটো এপৰ লগত কানেকশ্যন কৰিব ছাকচেছফুল হ'লোঁ মই তো ইয়াৰ ফুটেজখিনি ডাইৰেক্ট তাতে দেখা পায় ৰেকৰ্ড কৰাৰ পিছততো আহেই আৰু মোবাইলৰ পৰাও কিছুমান অপাৰেট কৰিব পাৰি এইটো যে ফটো তুলিব লাগে বা ভিডিঅ' কৰিব লাগে লাইভ ষ্ট্ৰীম কৰিব লাগে তো সেনেকুৱা ধৰণৰ কিছুমান ফিচাৰ্ছ মানে ডাইৰেক্ট ফোনৰ লগত কানেকশ্যন হৈ যায় অট'মেটিকলি সেইটো ইউজ কৰিব পাৰি মোবাইলৰ পৰাই তো ভিডিঅ'টো কিজানি বহুত দীঘল হৈ গ'ল আপোনালোকে ইয়ালৈকে চাইছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ নেক্সট ভিডিঅ'ত মই ট্ৰাই কৰিম যে এইটো কেমেৰাৰ যিখিনি ফুল পটেঞ্চিয়েল আছে যে 4K 60 fps 120 fps-লৈকে আছে শ্ল' মোশ্যন নাইট ভিউ সেই গোটেইকেইটাৰে যাতে এটা ফুটেজ মই নেক্সট ভিডিঅ'ত ট্ৰাই কৰিম যে গোটেইকেইটা ফুটেজ মই ইয়াতে এড কৰিব পাৰোঁ ভিডিঅ'ৰ আকাৰে মই এটা আপলোড কৰিম যে আপোনালোকে কোৱালিটিখিনি কমচে কম যাতে গম পায় এইটো বস্তু যদি আপোনালোকে কিছুমানে কিনাৰ কথা ভাবে তাৰ আগতে কোৱালিটিখিনি বা চাউণ্ড কোৱালিটি বা ৰাতি কেনেকুৱা হয় এইটো কেমেৰাত সেই গোটেইখিনি বস্তু মই এটা ভিডিঅ' আকাৰে আপোনালোকক আপলোড দি দেখাম মই তাৰপিছত যদি কিনিব বিচাৰে আপোনালোকে ট্ৰাই কৰিব পাৰে সেইটো ভিডিঅ'টো চাই উঠাৰ পিছত তো এনিৱে ইয়ালৈকে ভিডিঅ'টো চাইছে আপোনালোকে তাৰ কাৰণে বহুত বহুত ধন্যবাদ আজিলৈ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ তো কালিলৈ আৰু লগ পাম গুড নাইট